আজি মই ঔটেঙা আচাৰৰ এটা ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ। ঔটেঙা আচাৰ বিভিন্ন ধৰণেৰে বনাব পাৰি, মিঠাকৈও বনোৱা হয়। আগৰ আচাৰৰ ৰেচিপিবোৰৰ দৰে এই ৰেচিপিটো আপোনালোকে ভাল পাব বুলি মই আশা ৰাখিলোঁ। তেতিয়াহ'লে বলকচোন চাওঁ মইনো কিদৰে বনালোঁ। ইয়াৰ কাৰণে মই তিনিটা ঔটেঙা প্ৰথমে ভালদৰে ধুই লৈছোঁ। ঔটেঙাৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি লৈ ল'ব। মই আচাৰ কমকৈ বনাইছোঁ, সেইকাৰণে কমকৈ লৈছোঁ। প্ৰথমে ঔটেঙাখিনি ফালি লৈ তাৰ বীজটো আঁতৰাই লৈছোঁ। এতিয়া এনেদৰে এটা পাত্ৰত পানী লৈ তাতে ঔটেঙাখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম আৰু মাজৰ যিখিনি অকণমান কোলা কোলা অংশ থাকে সেইখিনি কটাৰীৰে আঁতৰাই দিব। ঔটেঙাখিনি দীঘল দীঘলকৈও কাটিব পাৰে বা এনেদৰেও কাটিব পাৰে, মুঠতে নিজৰ ইচ্ছা অনুসৰি আপুনি ঔটেঙাখিনি কাটি ল'ব। আৰু কাটি লোৱাৰ পিছত এবাৰ ভালদৰে ধুই ল'ব লাগিব। কাটি লোৱা ঔটেঙাখিনি এবাৰ ভালদৰে ধুই লৈ প্ৰেচাৰ কুকাৰ এটাত ভৰাই লৈছোঁ আৰু এতিয়া ঔটেঙাখিনি সিজাই ল'ব লাগিব। সিজাওঁতে লগতে নিমখ দি দিব পাৰে, মই দিবলৈ পাহৰি গ'লোঁ, সেইকাৰণে পিছত দিম। আৰু ঔটেঙাখিনি অকণমান ডুব যোৱাকৈ পানী দিছোঁ, বহুত বেছিও পানী দিয়া নাই। এতিয়া সাঁফৰখন লগাই লৈ গেছৰ ওপৰত প্ৰেচাৰ কুকাৰটো উঠাই দিলোঁ আৰু হাই ফ্লেমত এটা চিটি আহিবলৈ দিম। এয়া এটা চিটি আহিলত গেছ অফ কৰি দিছোঁ আৰু খৰাহী নাইবা চালনী এখনত ঔটেঙাখিনি উলিয়াই ল'ব যাতে এক্সট্ৰা পানীখিনি নিগৰি যায়। এতিয়া সিজাই লোৱা ঔটেঙাখিনি চালনী এখনত মেলি দি ৰ'দলৈ উলিয়াই দিছোঁ আৰু এটা ৰ'দত শুকুৱাই ল'ম। বহুত বেছিও শুকুৱাব নালাগে, বহুত বেছি শুকুৱাই পেলালে টান টান হৈ পৰে। চাব যাতে পানীখিনি ভালদৰে শুকায়। আৰু লগতে এটা ভূত জলকীয়াও দি দিছোঁ, পিছত আকৌ জলকীয়া গুড়ি ব্যৱহাৰ নকৰোঁ। এইদৰে আচাৰত ভূত জলকীয়া দি দিলে আচাৰৰ গোন্ধটো খুব ভাল হয়, লগতে জ্বলাও হয়। এই আচাৰখিনি ধুনীয়াকৈ শুকালে ইয়াতকৈ আৰু নুশুকুৱাওঁ। এতিয়া খুন্দনা নাইবা পতাত ঔটেঙাখিনি এনেদৰে অকণমান থেতেলিয়াই ল'ব। যদি এই পদ্ধতিৰে আপুনি আগতে বনোৱা নাই তেতিয়াহ'লে এনেদৰে কৰি বনাই চাবচোন, খাবলৈ খুব ভাল হয়। মছলাখিনিও ধুনীয়াকৈ ভিতৰলৈ সোমায়। এয়া মই গোটেইখিনি অকণমান থেতেলিয়াই ল'লোঁ। এইবাৰ চাই লওঁ আহক মছলাখিনি কি কি ব্যৱহাৰ কৰিছোঁ। ইয়াত মই সৰু চামুচেৰে এচামুচ জনি গুটি বা আজোৱাইন লৈছোঁ, এচামুচ ধনিয়া, এচামুচ জিৰা, এচামুচ চেনি লৈছোঁ আৰু তিনি চামুচমান বগা সৰিয়হ লৈছোঁ। লগতে কালাৰৰ কাৰণে ইয়াত মই কাশ্মীৰী ৰেড চিলি পাউডাৰটো লৈছোঁ, এইটো জ্বলা নহয়। গোটা মছলাখিনি অকণমান গৰম কেৰাহীত গৰম কৰি মিক্সিত আধা খুন্দা কৰি লৈছোঁ। মছলাখিনি আগতেই খুন্দি থোৱা কাৰণে মই দেখুৱাব নোৱাৰিলোঁ। লগতে লৈছোঁ সৰু চামুচেৰে এচামুচ হালধি পাউডাৰ আৰু সোৱাদমতে নিমখ লৈছোঁ। আপোনালোকে মছলাখিনি ইয়াত নিজৰ ইচ্ছা অনুসৰি লৈ ল'ব। এতিয়া কেৰাহীখন গৰম হ'লত ইয়াতে মই জোখমতে সৰিয়হৰ তেল দি লৈছোঁ। তেলখিনি আপুনি নিজৰ জোখমতে ল'ব, আপুনি ঔটেঙা যিমান লয় সেইমতে লৈ ল'ব। এতিয়া তেলখিনি খুব ভালদৰে গৰম কৰি ল'ব লাগিব। এয়া তেলখিনি হাই ফ্লেমতে গৰম কৰি ল'লোঁ। যেতিয়া ভালকৈ গৰম হ'ল তেতিয়া গেছটো কমাই লৈ চেনিখিনি দি দিব। এইদৰে তেলত চেনি অকণমান দি দিলে আচাৰৰ ৰংটো খুব ধুনীয়া হয়। এয়া দেখিছে চেনিখিনি ওপৰলৈ উঠি আহিছে। এতিয়া লগে লগে ঔটেঙাখিনি দি দিব। এবাৰ ভালদৰে লৰাই দিছোঁ। এইখিনি কম জুইতে অকণমান ভাজি ল'ম, তেতিয়া আচাৰখিনি খুব ধুনীয়া কোমল হয়। আমি আচাৰ বনালে এনেদৰেই বনাওঁ, কিছুমান আচাৰহে এনেদৰে তেলত ভাজি নিদিওঁ। লগতে জলকীয়াটো ফালি পেলাই দি দিছোঁ। মই ইয়াত শুকান জলকীয়া ব্যৱহাৰ নাই কৰা। যদি আপোনালোকে ভূত জলকীয়া নিদিয়ে তেতিয়াহ'লে জলকীয়া গুড়ি দিব জ্বলা হ'বৰ কাৰণে। লগতে মছলাখিনিও দি দিছোঁ। ইয়াত আপোনালোকে চফৰ গুড়িও দিব পাৰে, চফৰ গুড়ি দিলে আচাৰৰ গোন্ধটো খুব ধুনীয়া হয়। লগতে হালধি আৰু নিমখখিনিও দিছোঁ। ইয়াত মই নিমখৰ পৰিমাণটো অলপ বেছিকৈ দিছোঁ কাৰণ সিজাওঁতে দিয়া নাছিলোঁ। যদি আপুনি ঔটেঙাখিনি সিজাওঁতেও নিমখ দিয়ে তেতিয়াহ'লে নিমখ দিয়াৰ আগত এবাৰ চেক কৰি ল'ব। এইখিনি এতিয়া কম জুইতে এনেকৈ তিনি চাৰি মিনিটমান ভাজি লৈছোঁ।
এতিয়া ইয়াত মই ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস দিছোঁ। নেমু ৰসৰ সলনি ভিনেগাৰ দিব পাৰে। এইদৰে নেমু ৰস নাইবা ভিনেগাৰ অকণমান দি থলে আচাৰখিনি বহুদিনলৈ ভাল হৈ থাকে। এবাৰ ভালদৰে লৰাই দিছোঁ আৰু গেছ অফ কৰি আচাৰখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিব লাগিব। এয়া মই এটা শুকান বাতিত আচাৰখিনি উলিয়াই লৈছোঁ আৰু এতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত বটলত ভৰাই ৰাখিম আৰু মাজে মাজে আচাৰখিনি ৰ'দত দি থাকিব লাগিব। আচাৰ কেতিয়াও তিতা হাতেৰে নাইবা তিতা চামুচেৰে নুলিয়াব। যদি অকণমানো পানী লাগে তেতিয়াহ'লে আচাৰখিনি ভেঁকুৰ উঠি যোৱা নিচিনা হয় আৰু সোনকালে বেয়া হৈ যায়। আৰু কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্টত সুধিব পাৰে। আশা কৰিছোঁ আজিৰ এই আচাৰ ৰেচিপিটো আপোনালোকে ভাল পালে। যদি ভাল লাগিলে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। তেন্তে পুনৰ লগ পাম আন এটা সহজ ৰেচিপিৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ।